অকল যিসকলে নেকি গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডত পঢ়িছে তেওঁলোকৰ বাবে এটা বহুত প্ৰব্লেমৰ কথা যে তেওঁলোকে যিখন যি নিজৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন যিখন চাৰ্টিফিকেট এইখন ডাউনলোড কৰিবৰ বাবে সকলোৱে প্ৰব্লেমৰ ফেচ কৰে, অৰ্থাৎ কেনেকৈ ডাউনলোড কৰিব লাগে মেক্সিমাম ষ্টুডেণ্টে নাজানে, তাৰ বিষয়ে মই এই ভিডিঅ'টো বনাইছোঁ। তো ফাৰ্ষ্ট অফ অল আপোনালোকে যিকোনো ব্ৰাউজাৰত গৈ জিঅ' পৰ্টেল বুলি লিখি ল'ব অথবা ডেছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰিলে আপোনালোকে পাই যাব। তো ইয়াত ফাৰ্ষ্ট অফ অল আহিছে জিঅ' পৰ্টেল বুলি, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত নেট প্ৰব্লেমৰ পৰা অলপ সময় লাগিব বাৰু। তো অথবা ডাইৰেক্টলি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম বুলি তলত দিয়া আছে, বিভিন্ন ধৰণৰ লিংক দিয়া আছে, তাতে ক্লিক কৰিব পাৰে। তো এইখন আহি গ'ল জিঅ' পৰ্টেলৰ খোলাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ। তো ফাৰ্ষ্ট অফ অল যেতিয়া আপোনালোকে লেফ্ট হেণ্ড ছাইডত চাব ইয়াত বিভিন্ন ধৰণৰ অপশ্যন দিয়া আছে, এপ্লয়েণ্ট পৰ্টেলছ টু লগ ইন, তাৰপিছত ডাউনলোড এডমিট কাৰ্ড আৰু অনলাইন পে'মেণ্ট ভেৰিফিকেশ্যন। ইয়াত পাঁচ নম্বৰত দেখা পাব আপোনালোকে যে ডাউনলোড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বুলি অপশ্যনটো। তো ইয়াত ক্লিক কৰিব আপোনালোকে। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লাগিব আৰু ডেট অফ বাৰ্থটো লাগিব। তো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো যেতিয়া আপোনালোকে ইয়াত পুট কৰিব আৰু যেতিয়া ডেট অফ বাৰ্থটো পুট কৰিব, ডেট অফ বাৰ্থটো পুট কৰিব বাবে ডাইৰেক্টলি পুট কৰিব নোৱাৰিব, এই অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ডাইৰেক্টলি আপোনালোকে ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব লাগিব কোনটো চনত আপোনাৰ জন্ম হৈছিল। তাৰপিছত কেপচাটো টাইপ কৰিব, ইয়াত 7+3=10 হ'ব, আপোনালোকৰ বাবে বেলেগো হ'ব পাৰে। তো ইয়াত টাইপ কৰি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন যিখন চাৰিব ডাউনলোড হৈ যাব। তো আহিছোঁ কেনেকৈ ডাউনলোড কৰিবলৈ দেখাই দিছোঁ মই। ইয়াত ডাউনলোড অপশ্যনত ক্লিক কৰিলে আপোনাৰ নিজৰ যিখন যি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট সেইখন ডাউনলোড হৈ যাব। তো এইখন আপোনালোকৰ যিখন ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট সেইখন ডাউনলোড হৈ গৈছে। ইয়াত চিম্পলি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব, নিজৰ ষ্টুডেণ্টৰ নেম, তাৰ ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব, আৰু ইছ্যু ডেটটো থাকিব যিটো ডেটত আপোনালোকৰ চাৰ্টিফিকেটখন ইছ্যু কৰিছিল, এইখিনি থাকিব। তাৰপিছত ডাইৰেক্টলি ডাউনলোড কৰিব পাৰিব। ডাউনলোড হৈ গ'লে আপোনালোকৰ অট'মেটিকেলি ইয়াত এটা এনেকুৱা ইয়াত থাকিব, একদম চিম্পল প্ৰচেছ ডাউনলোড কৰা দেখাই দিলোঁ আৰু একদম চিম্পল হয়। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।